হেই ছোৱালীজনী, দেৱজানী বোলাজনী, তাই গুৱাহাটীৰ আটাইতকৈ ঘাগু পকেট মাৰ, পুলিচেও ধৰিব নোৱাৰে। হেৰি, তেনেকৈ যি টি কথা নকবচোন, ইমান ধুনীয়া ভদ্ৰ ছোৱালীজনী কেনেকৈ পকেট মাৰ হ'ব পাৰিব? তথাপিতো তোক মই কাম কৰিবলৈ যাব দিব নোৱাৰো। নালাগে দে, যি হয় হ'ব। নহয়, মই যামে, পাছত খাবলৈ নাপাই ভোকত থকাতকৈ দুদিন কাম কৰোঁ, তাৰপাছত স্কুল যাম। নাই পঠোৱা, মইহে জোৰকৈ যাবলৈ লৈছো, খাবলৈ নাপালে দিগদাৰ হয় নহয়, আৰু দেউতাকো পইচা দিব লাগে। তুমি এই দুখন হাতেৰে কাম কৰিবা? কৰিব লাগিব, দুদিনৰ বাবেহে, ভাল পালেচোন মায়ে যাব। অ, ঠিক ঠাইতে আহি ওলাইছেহি আপুনি। এই যে টাৰ্ণিংটো দেখিছে, সেইফালে সোমাই যাব, দীঘলকে পদূলি এটা দেখা পাব, সেইটোৱে হেমন্ত কাকতি। ধন্যবাদ, ভগৱানে আপোনাক আৰু মংগল কৰক। ভণ্টিহঁত, মই কিন্তু নিজৰ ইচ্ছামতে সোমোৱা নাই দেই, খুৰাহে জোৰ কৰি সোমোৱাই দিছে। বেটা শুন, দুই তিনি ঘণ্টা দৰজা নুখুলো। সঁচা সঁচা, মই কিন্তু সোমাই যাওঁ। কিনো ভাতকেইটা সানি ৰখি আছো, খা। তাইলৈ চিন্তা কৰি থাকিব নালাগে, তাই চাগে ভালকে আছে, তাই এতিয়া মাছে মঙহে দোকচি খাইছে চাগে। কোনোদিন কাম নকৰা ছোৱালীজনী কিবা কৰি আছে এতিয়া? এ ছোৱালী হয়, পাৰিব, কাম কৰিবই লাগিব, আৰু ভালে হৈছে, দুই এটা কাম শিকিবও পাৰিব। ঐ, তাইক কবি যাতে তাই ভালকে কাম কৰে, আৰু তয়ো দুই এঘৰ মানুহ বিচাৰি ল, ডাবল ইনকাম হ'ব। তাইক কাম কৰিবলৈ নপঠাওঁ বুলি ভাবিছিলো, তাইহে জোৰ কৰি গৈছে। কিনো একেটা কথাতে চেপেটা লাগি আছো, ভালেই হৈছে কাম কৰিছে, দায়িত্ব বুজিছে, বুজিছ? আজিকালি কাম কৰা মানুহৰ কিমান ডিমাণ্ড, এই পঢ়ি শুনি কিডাল হ'ব, শেষত গৈ ইস্পাৰো নহয় উস্পাৰো নহয়, আৰু খৰচা কিমান ৰাখি গৈছে দেখা নাই? তাই উপাৰ্জনৰ পইচাই খাবলৈ আপোনাৰ অকণো বেয়া নালাগিব। কিহৰ বেয়া লাগিব? আৰু শুন, তই আমাৰ এই মালিকৰ কথা বেছিকৈ নুশুনিবি, তেওঁ আমাৰ দুখ বুজি কি ঘৰ ভাড়া ৰেহাই দিব? তই সেইটো কাৰণে বেছিকৈ মিটিয়ালি নকৰিবি, বুজিছ? ঐ আহা, এতিয়া আমি এঘুমতি মাৰি লওঁ, এই তয়ো গাটো টঙাই ল, ভালদৰে কাম কৰিব পাৰিবি, বুজিছ? কেইটা বাজিল এতিয়া? বাৰটা এটামান বাজিছে। তাই আহি পাবৰ আৰু তিনি ঘণ্টা আছে, কি কাম কৰিছে পাৰিছে নে নাই? মই ভাল পাইছোঁ যেতিয়া, কালিৰ পৰা ময়ে যাম, তাইক আৰু নপঠাওঁ। বৰ কিবা কৰি থাকো, কথাবোৰ বুজালেও নুবুজ মানে। যি সময়ত ছোৱালীজনী স্কুললৈ যাব লাগিছিল, সেই সময়ত কামলৈ গৈছে। ঘৰখনত থাকি মানে শান্তিয়ে নাপাওঁ, এই ওলাই যোৱাই ভাল, বৰতে খালী পেন পেন। এই বাহিৰত গৈ চাবি, বাহিৰত সৰু ল'ৰা ছোৱালীবিলাকে তাইতকৈ কেনেকৈ ভালকৈ কাম কৰি আছে। পিছত মানে জ্যোতিজনীকো কাম কৰিবলৈ পঠিয়াই দিলে, তাই থাকোঁতে সময়বোৰ পাছ কৰিবলৈ ভাল আছিল। এই মাকজনীয়েনো বাৰু কেনেকুৱা মাক, অ ইমান সৰু ছোৱালীজনী কেনেকৈ পঠিয়াই দিব পাৰে? হে, বালিকা কি চিন্তা কৰি আছা? আপুনি কওকচোন, কাক লাগে? মই তোমাকেই বিচাৰি আহিছো। মোক বিচাৰি আহিছে? কিয়? নহয় মানে মই ঘৰৰ কোনোবাজন মানুহক বিচাৰিছো। ঘৰৰ মানুহ? ঘৰৰ মানুহ ময়ে, কিন্তু মোৰ পইচা পাতি নিবিচাৰিব দেই, ঘৰত দাদাও নাই আৰু দেউতাও নাই, মোৰ হাতত হলে এটকাও নাই। নেলাগে, তোমাৰ কপালত অলেক দুখৰ ৰেখাই খেলা কৰি আছে। কি কি ৰেখাই খেলা কৰিব লাগিছে? মইতো মুখখন ভালকৈ ধুইছিলো। এ, আকৌ মুখখন ভালকৈ ধুব লাগিব। এই দুখৰ ৰেখাবোৰ মই গুচাব পাৰিম। হয় নেকি? তাৰমানে আপুনি ফেচ ৱাশ্বৰ নিচিনা কাম কৰে? বলা, ভিতৰতে বহি তোমাৰ দুখ মোচনৰ ব্যৱস্থা কৰোঁ? নালাগে নালাগে নালাগে, মোৰ একো দুখ হোৱা নাই,
আপুনিয়ে কওকচোন কিয় আহিলে আৰু কাক লাগে? ভাড়াঘৰ বিচাৰি আহিছো। ও ভাড়াঘৰ বিচাৰি আহিছে, তাকে কব লাগে আকৌ। অথনিৰ পৰা চালেই বেৰে কোবাই আছিলে যে এতিয়া ঘৰত দেউতাও নাই আৰু মই ভাড়াঘৰৰ কথা নাপাতো। আপোনাৰ যদি মন যায় আপুনি তাতেই বহিব পাৰে, নহলে যাব পাৰে। বালিকা ৰবাচোন, এটা কাম কৰো, ভিতৰতে বহি তোমাৰ ভাগ্যফলটো চাই দিওঁ। নালাগে নালাগে, মোৰ ভাগ্যখন বহুত ভাল, আপুনি বহিব পাৰে নহলে যাব পাৰে। অ শুনিছেনে, অ বাহিৰত কোনোবা আছেনে? অ দৰজাখন খোলকচোন, ট্ৰেইকা বৰ ভোক লাগিছে, পিয়াহ লাগিছে, বৰ দিগদাৰ হ'ল নহয়। শুনিছেনে, অ কোনোবা আছেনে? ট্ৰেইকা এই মালিকটো বৰ আচৰিত বস্তু দেই, এই মালিক খুৰাইনো মোক এনেকৈ ৰুমত সোমোৱাই থৈ যাব লাগেনে? আৰু ময়ো কম বুৰ্বক নহয় নহয়, এই এনেকৈ ছোৱালী থকা ৰুম এটাত মোক ভিতৰত সোমোৱাই থৈ তলা মাৰি যাব বুলি মই কিয় ভাবিলোঁ? এই কেইজনীও ইমান সোনকালে গুচি গ'ল নে? ভালকৈ চিনাকি হ'বলৈ নাপালোঁ। এনেকুৱা ধুনীয়া ধুনীয়া ছোৱালী কেইজনীমান ভাড়াঘৰত থাকিলে, ভাড়াঘৰ কেম্পাছটোৱে কিবা ধুনীয়া হৈ থাকে, গুচিয়ে গ'ল নহয়। বৰ ভোক লাগিছে নহয়, হেৰি কোন আছে বাহিৰত, দৰ্জাখন খুলি দিয়কচোন। ট্ৰেইকা কি কৰো মই, ইমান অশান্তি দিছে, ঐ দৰ্জাখন খোলকচোন। মোন কি খবৰ হে, ভালে আছা? তুমি সদায় এইফালে অহা যোৱা কৰা, তোমাৰ চাকৰিটো কি হে? চাকৰিটো নাজানে? ভাবিলো প্ৰকাণ্ড কিবা এডাল চাকৰি নেকি, পিছে কি বস্তু বিক্ৰী কৰা? কস্মেটিক্স আৰু হাৰ্বেল প্ৰডাক্টো পাব। অ আংকল, কি চাইছাহে? আপোনাৰ স্কিনটো একদম বেয়া হৈ গ'ল দেই, একদম বয়সীয়াল বয়সীয়াল যেন লগা হৈছে। সেইটোনো কি ডাঙৰ কথাটো হ'ল, বয়স হ'লে বয়সৰ চাপ পৰিবই। নাই নাই, সেইদিন নাই নহয় আজিকালি, আপোনাৰ বয়স হ'ব কিন্তু চাপ নপৰিব। প্ৰডাক্টটো এবাৰ ইউজ কৰি চাওক আমাৰ, তাৰপিছত ক'ব বয়সৰ চাপ গুচি 30 বছৰীয়া সফল ডেকা। কি কথা কোৱা, কৈছেনে? মিছা ক'বলৈ কি আছে, ইউজ কৰি চাওক। দিবা দিবা ঘঁহি চাম। পিছে তোমাৰ বিক্ৰী কেনে চলিছে? বিক্ৰী চলি আছে আৰু, মানে মানুহে গম পোৱা নাইতো আমাৰ প্ৰডাক্টটোৰ কিমান বাহাদুৰী। হৌৰা এটা কাম কৰিবা বুজিছা, এইবোৰৰ লগতে আমাৰ ইয়াত বনোৱা সেই বুবু হালধি মছলাৰ উদ্যোগৰ পৰা কেইটামান তোমাৰ গৰম মছলাৰ পেকেট, হালধিৰ পেকেট, জিৰা ধনিয়াৰ পেকেট কেইটামান লৈ ল'বা, সি মোৰ খোলখালি হয় নহয়। মানে মানে আৰু কি, এইবোৰ বস্তুৰ লগত যেনিবা মছলাৰ পেকেট কেইটামানো বিক্ৰী কৰিলা, ভাল কমিশ্যন পাবা। হে আংকল, মোৰ কোম্পানীটো এটা মাল্টি নেশ্যনেল কোম্পানী হয়, হালধি মছলা বিক্ৰী কৰিবলৈ ক'ব নালাগে, আপুনি বেয়া লাগে জানে। কমিশন ভাল, অকল কমিশনৰ কথা ভবা হলে মই বেয়া কাম কিবা কৰিলোহেঁতেন, মোৰ চাকৰিটোৰ এটা ইজ্জত আছে। হে ৰাখুদাচোন, বেয়াই পালে হ'বলা, কিনো বেয়া কথাটো ক'লো, বস্তু বাহানি বিক্ৰী কৰা চাকৰি, সেই মছলাৰ পেকেট কেইটামানে যেনিবা বিক্ৰী কৰিলে কিন্তু লোকচানটো হ'ব। নাই, আজিকালি ল'ৰা ছোৱালীক ভাল কথা কৈ লাভ নাই। আরে ও কোনে, আপনি ভরি চুরি উঠাই বহি আছে? নমস্কার। নমস্কার, মই আপনার কপালখন চাই গম পাইছো নহয়, আপনি ঘোর সংকটত পড়িছে, কি করিব নকৰিব ভাবি পোৱা নাই। আপনি কেনে কই জানিলে? মই হলো রত্নাকর, রত্নাকর ওল্ড, মানুহৰ কপাল চাই কৈ দিব পাৰো। ওল্ড এনেকুৱা উপাধিটো তোমাৰ আগতে শুনা নাই? আমাৰ ব্যৱসায়ত যদি কোনোবা ইয়ং থাকিব পাৰে তেনে মই কিয় ওল্ড থাকিব নোৱাৰো? ওল্ড ইজ গোল্ড। রাইট, ওল্ড ইজ গোল্ড, কিন্তু মোৰ এটা ঘোৰ সংকট হৈছে, তাক মই নিৰাময় কৰি আহোঁ দেই। আপুনি কেনেকে নিৰাময় কৰিব পাৰিব? মই নিৰাময় কৰিম। ৰং, আপুনি নোৱাৰে, মোৰ যিটো ঘোৰ সংকট হৈছে সেইটো মই নিজে নিৰাময় কৰিব লাগিব। কি কথা কয়হে, জ্যোতিষ বিষাৰত খাতি গ্ৰহৰত্নৰ নিৰ্ভৰযোগ্য জ্যোতিষী, মই পাথৰ দিম, আপোনাৰ সংকট নিৰাময় হ'ব। এৰিকা বুজা নাই কিয় হে, মোৰ যিটো সংকট হৈছে আপোনাৰ বাপেক আহিলেও মোচন কৰিব নোৱাৰে হে। আপুনি মোক প্ৰত্যাহ্বান জনাইছে, এই ৰত্নাকৰ ওল্ডক নোৱাৰে। মানে কথা হৈছে কি,
বাটেদি আহি থাকোতে মোর সরু পানী চুব লাগিল। এটা যতে ততে করবও নো, স্বচ্ছ ভারত অভিযান চলি আছে, করব গেলেও গলত ধরে ডাইরেক্ট জেল ভরাই দিব। আরে এই সংকট আপনার পাথরে মোচন করব পারিব নাকি? হে হয় নাকি? এ মই মানে আপনার ঘর ভাড়াটা বিচারি আইছিল। এ মুন কাকতি নাকি তেও ঠিকানাটো দিছিল? পাবো পাবো, আপনি ভাড়া ঘর পাবো, আপনি অল খন্তেক বহক দেই। হেরি নহয়, ঘরটো জ্যোতি সরসার ভাবে উত্তম হব নহয়। ও ও কইছো নহয়, আপনি মই সংকটটো তো দূর করিবলৈ দিওক। তা তেরি কা, হে ভগবান, ভালে ভালে লক্ষ্য স্থান পৌঁছাই দিবা। তা এতিয়া অহা নাই? নাই অহা, সন্ধিয়া লাগিবরে হল, মালিকৰ ঘৰে থৈ যাম বুলি কৈছে। তাই এতিয়ালৈকে কাম কৰিয়ে আছেনে? তই কি এনে দেশৰ কাৰণে মহৎ কাম কৰি অনশন কৰিছিলি যে মই তোৰ অনশন ভংগ কৰিবলৈ তোক মই আপেলৰ জুচ খুৱাম? অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবহাইছে জিওনি এস সিক্স এস সুপার বেসমল 33 কেশ কালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। জ্যোতি, ও আপুনি হে, মই আকো জ্যোতি বুলি ভাবিছিলু। তা এতিয়াও অহা নাই? নাই অহা, সন্ধিয়া লাগিবরে হল, মালিকৰ ঘৰে থৈ যাম বুলি কৈছে। তাই এতিয়ালৈকে কাম কৰিয়ে আছেনে? মালিকনীৰ কিবা মিটিং আছে বোলে, সেইকাৰণে দেৰি হৈছে নেকি? তাই আজি দিনটো নাই, মোৰ কিবা মনটো ভালেই লগা নাই। আপুনি তাইক কাম কৰিবলৈ পঠিয়াব নালাগিছিল। মোৰ কামটো হেৰুৱাৰ ভয়ত তাইহে জোৰ কৰি গৈছে। মই এটা কথা বুজি পোৱা নাই, আপোনাৰ মানুহজনে একো নকৰে নেকি? একো নকৰে মানে কিবা কিবি কৰে। তেতিয়াহ'লে ইমান চিন্তা কৰিছে কিয়? কামটো হেৰালে আপোনাৰ মানুহজনে খুৱাব? তেওঁ মোক খুৱাব কেনেকৈ? কেতিয়াবাহে কিবা এটা পায়। তেওঁ বহুত খৰচ, মতা মানুহৰ এনেও বহুত খৰচ নহয়, তাতে আকৌ মোৰ নিচিনা মানুহজনী বিয়া কৰাইছে। আপোনাৰ নিচিনা মানে? আপুনিনো কি বেয়া? মই কাম কৰা ছোৱালীহে আছিলোঁ, এখেতৰ ঘৰতে আছিলোঁ। মোক এদিন পলুৱাই লৈ আহিলে, মোক বিয়া কৰোৱাৰ বাবে ঘৰলৈ যাবলৈ নিদিলে, ঘৰৰ সম্পত্তিৰ পৰাও বঞ্চিত কৰিলে। মোৰ বাবে এইবোৰ হ'ল, মইতো তেখেতক খুৱাবই লাগিব। মোৰ বাবে কিমান যে কষ্ট সহ্য কৰিব লগা হৈছে। ইয়াত আকৌ কিহৰ কষ্ট আছে? আপুনি যেনেকৈ উপাৰ্জন কৰিছে তেখেতেও কৰক, সেইটোনো কি ডাঙৰ কথা? মাজে মাজে কওঁ, বেছিকৈ ক'বলৈ আকৌ ভয় লাগে নহয়। কিয়? আমাক এৰি নিজৰ ঘৰলৈ গুচি যায় যদি, ঘৰখনে মোক আদৰি নলয়, কিন্তু তেখেতক আদৰি ল'ব, সেইবাবেহে। জ্যোতিষী অল্ডক ৰুম দিম বুলি ক'লো হয়, কিন্তু কোনটো দিম? ওপৰত নালাগে, তলত লাগে। চোৱাচোন, এই সৰু ছোৱালীজনী কাম কৰিবলৈ পঠিয়াই দিলে, এতিয়ালৈকে ঘূৰি অহা নাই। আৰে ভাই, তই ইমান চিন্তা কৰি মৰিছ কিয়? যোনে চিন্তা কৰিব লাগে সিয়ে চিন্তা কৰা নাই। এই দেউতাক দি কি চিন্তা কৰিব? অকল ঘৈণীয়েকজনী আৰু ছোৱালীজনীৰ পইচাৰে খাবহে লাগে? অ দেউতা, এই গিৰিয়েকটোক আমাৰ ভাড়াঘৰৰ পৰা উলিয়াই পঠিয়াও। অকল গিৰিয়েকটোক খেদিলে নহব নহয়, গোটেই পৰিয়ালটোক খেদিব লাগিব। মাকজনীকে আৰু জীয়েকজনীকে নেখেদিবা, তেওঁলোক থাকক। কিনো অকৰাৰ নিচিনা কথা কৈছো, গিৰিয়েকটোক অকলে খেদিব নোৱাৰি নহয়, অ পৰিবাৰে খেদিলে বেলেগ কথা। মানুহজনীয়ে ক'ত খেদিব? গিৰিয়েকটো এৰি থৈ যায় বুলি বৰ ভয়, পতি পৰমেশ্বৰ। তাকেইতো, কিন্তু কিছুমান গিৰিয়েক নষ্ট হোৱাৰ আঁৰত পৰিবাৰবিলাকৰো হাত থাকে। মই কিন্তু তেনেকুৱা ঘৈণীয়েক নহয় দেই। আচ্ছা, মোৰ কোনো পতি পৰমেশ্বৰ শৰ্মেশ্বৰ নাই। ভেৰি গুড। আমাৰ এওঁ অফিচৰ পৰা ঘৰত অহাৰ লগে লগে মই ভাত ৰান্ধিবলৈ লগাই দিওঁ। কি ক? ডেফিনেটলি। বাহ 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 বাহ, এয়াহে মাকা বেটি, মাৰে তোক ধুনীয়া ট্ৰেনিং দিছে দেই, মাৰে কিন্তু তোক লৈ গৌৰৱ কৰিব পাৰে। হ'ব, আজি তোমাৰ এইটো পজিশ্যন একমাত্ৰ মাৰ কাৰণে, নহলে তোমাৰ হ'লহেঁতেন। সেইটো অৱশ্যে মই অস্বীকাৰ নকৰোঁ,
কিন্তু মারে খালি এই দন্দুরাম কটনিয়ানটো কিয় ইমান পাত্তা দি আছে হেতুহে মই ধরিব পাৰো ই বে এলে তাক দেখুন মই কেতিয়াবাই সুমাই থৈছিল হল দে আজি কি হল ই আছে নে মরিল বা মরিলে যদি তো রুম তো সুয়া লাগিল আর যদি নকরবলগিয়া কিবা করিছে রাতেপা গধূলিলেক একো নোখোৱাকৈ আপুনি মোক রুমটো সুমুৱাই থৈছে আপুনি বৰ বেয়া মানুহ দেই ছোৱালী চোৱা চখ পূৰণ হল বাবা হল হল আৰু নকৰো আৰু নকৰো ছোৱালী দেখিলে আকৌ কৰিবি তোক মোৰ জানিব বাকী আছে নাই নাই মই কাণত ধৰিছো আৰু কোনোদিনে ছোৱালীৰ ৰুমত জুমাজুমি নকৰো চাওকচোন ভোকত মোৰ পেট চেপেটা হৈ গৈছে পিয়াহৰ অন্ধকণ্ঠ শুকাই গৈছে গুড ভেৰি গুড এনেকুৱাবোৰ কাৰণতে মাজে মাজে উপবাসত থাকিব লাগে ভৱিষ্যতে আকৌ এনেকুৱা কাম কৰিলে মনত পৰিব উপবাস এতিয়া গৈ উপবাস ভংগ কৰো আপোনাৰ ঘৰতে ভংগ কৰিম নে হয় নেকি তই কি এনে দেশৰ কাৰণে মহৎ কাম কৰি অনশন কৰিছিলি যে মই তোৰ অনশন ভংগ কৰিবলৈ তোক মই আপেলৰ জুচ খুৱাম হা গাবা লাগা লাগা লোক বিশ টকা এটা দিয়া হলেও মই পঠা এটা লাঠিডাল লৈ আহোঁ ৰ মই গৈ আছো ই বুঝছে বজ্জাতৰ হাড্ডি ইয়াক বেছিদিন পুহি ৰাখিলে ই প্ৰত্যেক দিনাই এটা নহয় এটা ঘটনা ঘটাবই হে জানে দেখোন কি ক'ম পিছৰ ডোখৰ সময় সুধিবলৈ মাতিলে আপুনি ইমান যদি আপোনাৰ সময়টো জানিবৰ মন মোৰ ওচৰলৈ যাব লাগিছিল মোক মাতি আনিলে যে মোৰ গাটো একেবাৰে বেয়া ও দাদা চাও কওকচোন অ আপোনাক কিবা বস্তু চস্তু লাগে নেকি বাৰু এইবোৰ বস্তু আপোনালোকে ল'ব নোৱাৰিব বুজিছে তাৰমানে অলপ কষ্টলি হয় দামী মাল নহয় মানে সময়টো কিমান হ'ল সেইটো সুধিবলৈহে মাতিছিলোঁ সময় সুধিবলৈ মাতিলে আপুনি ইমান যদি আপোনাৰ সময়টো জানিবৰ মন মোৰ ওচৰলৈ যাব লাগিছিল মোক মাতি আনিলে যে মোৰ গাটো একেবাৰে বেয়া যেনে তেনেহে উঠি আহিছোঁ বেয়া নাপাব নাই নাই আপুনি বেয়া নাপাব চৰি আহিছোঁ দাদা সময়টো নকলে যে অহ 5:10 গ'ল 5 গ'ল কামটো 4:00 থাকে ইমান দেৰিলৈকে কি কৰিছে বাৰু আপোনাৰ হাজবেণ্ডে কি কাম কৰে বাৰু তেওঁলৈ ৰৈ থকা নাই ছোৱালীজনী আজি মানুহৰ ঘৰত কাম কৰিবলৈ গৈছে জীৱনত প্ৰথম কাম কৰিবলৈ গৈছে আৰে তাইকচোন দেউতাই স্কুলত নাম লগাই দিছিল আৰু তাইৰ স্কুল বেগ কিনিবলৈচোন দেউতাই পইচাও দিছিল ইয়াৰ পিছত আপোনালোকে তাইক আকৌ কাম কৰিবলৈ পঠিয়াইছে যাব আজিহে কামলৈ গৈছে কোৱা শুনিছোঁ স্কুলবিলাকত বোলে ক্লাছো হোৱা নাই আৰু কিতাপবোৰো পোৱা নাই নহয় কালি পৰহি মানে পঠিয়াম পৰহিলৈ নহয় কালিলৈকে স্কুললৈ পঠিয়াব কি যে চিন্তা কৰে নহয় আপোনালোকে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম আগবঢ়ালে জিঅ'নি S6S ছুপাৰ বেছমল 33 কেশ কালা য়েহি হে সহি এয়াৰটেল পেমেণ্ট বেংক নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক হেভ এ কিট কেট হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি
আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয়া ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আর টি আর আৰু সাইকেল পিওর আগরবাতি।